সৰভাগ শিক্ষার্থীয়ে অভিযোগ করে অসমীয়া বিষয়ৰ পৰীক্ষাত মই ইমান লিখো কিন্তু বহুত কম নম্বৰ পাওঁ বা উত্তৰবোৰ লিখি যাওঁতে শেষৰ ফালে সময়ৰ নাটনি হয়। নমস্কাৰ, মই দিগন্ত। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে অসমীয়া বিষয়ৰ প্ৰশ্নোত্তৰবোৰ পৰীক্ষাত কেনেদৰে লিখিব লাগে এইটো বিষয়ত আলোচনা কৰিম। তথ্যসমূহ ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। আমাৰ এইটো চেনেলত হাইস্কুল শিক্ষান্ত পৰীক্ষা বা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱা সুপৰিকল্পিত প্ৰস্তুতিৰ বিভিন্ন কৌশল, বিষয় অনুসৰি প্ৰশ্নোত্তৰ, অধ্যয়ন কৌশল, মডেল প্ৰশ্নকাকত আদিৰ দৰে বিভিন্ন শৈক্ষিক বিষয়ত বহুতো ভিডিঅ' উপলব্ধ হৈ আছে। তোমালোকে ভিডিঅ'বোৰ চাবা। ভিডিঅ'বোৰ যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ পৰা উপকৃত হলে লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। আজি আমাৰ আলোচনাৰ বিষয়বস্তু হ'ল অসমীয়া বিষয়ত কেনেকৈ ভাল নম্বৰ পাব পাৰি। তোমালোকৰ সুবিধাৰ্থে আজি কেইটামান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম। যদি এইবোৰ বুজি লৈ আটাইকেইটা পইণ্ট অনুসৰণ কৰা অসমীয়া বিষয়ত ভাল নম্বৰ পাবলৈ নিশ্চয় সফল হ'বা। এমআইএল বিষয়টো আমাৰ বহুতৰে বাবে মাতৃভাষা। ইয়াত সাধাৰণ আৰু সৰু সৰু ভুলতে নম্বৰ কটাটো স্বাভাৱিক। অসমীয়া বিষয়ত ভাল নম্বৰ পাবলৈ হ'লে কিছুমান নিয়ম অনুসৰণ কৰিবই লাগিব। হাতৰ আখৰ ধুনীয়া হ'ব লাগে বুলি তেনে কোনো কথা নাই, কিন্তু হাতৰ আখৰ নিকা আৰু পৰিষ্কাৰ হ'ব লাগে, যাতে উত্তৰ বহী নিৰীক্ষণ কৰাজনে মানে এক্সামাইনাৰজনে উত্তৰ বহীখন নিৰীক্ষণ কৰোঁতে কোনো বিশেষ অসুবিধা নাপায়, লিখনে সহজে চিনি পোৱা হয়। উত্তৰ বহীখনত বেছি কটাকটি কৰিব নালাগে। যদি হাতৰ আখৰবোৰ পৰিষ্কাৰ নহয় বা লিখনি চিনি নোপোৱা হয়, এইটোৱে পৰীক্ষকগৰাকীৰ মনত ঋণাত্মক প্ৰভাৱ পেলায়, মানে নিগেটিভ ইমপ্ৰেছন পেলায়, যাৰ ফলত উত্তৰটো শুদ্ধ হ'লেও নম্বৰ কটাৰ চান্স থাকে। অতি গুৰুত্বপূৰ্ণ কথাটো হ'ল লিখনি বা উত্তৰসমূহ আদৰ্শ আৰু উন্নতমানৰ হ'ব লাগে। এতিয়া প্ৰশ্নটো হ'ল আদৰ্শ আৰু উন্নতমানৰ উত্তৰবোৰ কেনেধৰণৰ বা দেখিবলৈ কেনেকুৱা। বহু শিক্ষাৰ্থীয়ে এতিয়া প্ৰশ্নোত্তৰসমূহ লিখাৰ কাৰণে বিভিন্ন সমলৰ সহায় লয়। স্কুলত শিক্ষকে দিয়া টোকা, নোট বা মডেলৰ পৰা চাই লিখা কোনো জ্যেষ্ঠ শিক্ষাৰ্থীৰ বহি, ইউটিউব বা গুগল, এনেকুৱা বিভিন্ন উৎসৰ সহায় লয়। আটাইতকৈ বেছি গুগল আৰু ইউটিউবৰ পৰা লিখে। কিন্তু কথাটো হ'ল সাধাৰণ পৰ্যায়ৰ শিক্ষাৰ্থীসকলে, অৰ্থাৎ যিসকলে কেৱল পাছ কৰা নম্বৰখিনিহে আশা কৰে, তেওঁলোকে এইটো কৰিব পাৰে। কিন্তু যদি ভাল নম্বৰৰ আশা কৰা, তেনে কৰিলে ক্ষতিহে হ'ব। এনেধৰণৰ প্ৰশ্নোত্তৰবোৰ সৰহভাগ শিক্ষাৰ্থীয়ে লিখে, যাৰ ফলত প্ৰশ্নোত্তৰবোৰ সাধাৰণ পৰ্যায়ৰ হৈ পৰে। ভাল নম্বৰ পাবলৈ হ'লে লিখন পদ্ধতি আৰু প্ৰশ্নোত্তৰ উপস্থাপন শৈলী সম্পূৰ্ণ নিজা হ'ব লাগিব। প্ৰশ্নোত্তৰ এটা পঢ়িয়ে পৰীক্ষকজনে এইটো বুজি উঠে যে শিক্ষাৰ্থীগৰাকীয়ে প্ৰশ্নোত্তৰটো নিজে লিখিছে নে মুখস্থ কৰি লিখিছে, কাৰণ সকলোৰে প্ৰশ্নবিধে লিখাৰ ষ্টাইল, শব্দ আৰু বাক্যৰ ব্যৱহাৰ, উত্তৰৰ মানদণ্ড আদি বেলেগ বেলেগ হয়। গতিকে প্ৰশ্নোত্তৰসমূহ নিজৰ ধৰণে, নিজৰ বুজন শক্তি আৰু নিজা লিখনশৈলীত লিখিব লাগে। উত্তৰ লিখোঁতে সহজ সৰল বাক্য, পোনপটীয়া আৰু অৰ্থপূৰ্ণ বাক্য ব্যৱহাৰ কৰিব লাগে। বানানবোৰ শুদ্ধ হ'ব লাগে। উপযুক্ত স্থানত কমা, চন্দ্ৰবিন্দু, ঊৰ্ধকমা, দাৰি আদি ব্যৱহাৰ কৰিব লাগে। আৰু অসমীয়া ব্যাকৰণ, এইটো অংশত বহু শিক্ষাৰ্থীৰ ভুল হয়, যাৰ ফলত তেওঁলোকৰ মুঠ নম্বৰ কমি যায়। শিক্ষাৰ্থীসকলে অসমীয়া ব্যাকৰণ নিয়মিত অধ্যয়ন আৰু অনুশীলন কৰিব লাগে, যাতে পৰীক্ষাৰ সময়ত কনফিউজ নহয়। এইখিনি কথা মনোযোগ দিয়া, কাৰণ ব্যাকৰণত বহুত নম্বৰ থাকে আৰু ব্যাকৰণখিনি শুদ্ধ হ'লে সম্পূৰ্ণ নম্বৰ পাব পাৰি। এইটো হ'ল এটা প্লাছ পইণ্ট। এইটো বাৰু ঠিকেই বুজিলোঁ, কিন্তু অসমীয়াত যে বহুত লিখিব লাগে। অসমীয়া বিষয়টো এক পাৰাপাৰবিহীন সমুদ্ৰ। কমকৈ লিখিলে কম নম্বৰ পায় আৰু বেছিকৈ লিখিবলৈ গ'লে সময়ৰ নাটনি হয়। এইটো সমস্যাৰ বহুতৰ লগত হয়। তেওঁলোকে প্ৰশ্নোত্তৰবোৰ জানে, কিন্তু সময়ৰ নাটনিৰ বাবে জনা প্ৰশ্নৰ উত্তৰো লিখিব নোৱাৰে। ইয়াৰ বাবে সময় ব্যৱস্থাপনা উন্নত হ'ব লাগিব। মনলৈ প্ৰশ্ন আহে, এক নম্বৰ কৈ থকা প্ৰশ্নোত্তৰ কিমান লিখিব লাগে, দুই নম্বৰ থকা প্ৰশ্নোত্তৰবোৰ কিমান লিখিব লাগে, বা পাঁচ নম্বৰ থকা প্ৰশ্নোত্তৰবোৰ কিমান লিখিব লাগে। প্ৰতিটো প্ৰশ্নৰ উত্তৰ নম্বৰ অনুযায়ী লিখিব লাগে আৰু উত্তৰবোৰ সদায় পোনপটীয়া, অৰ্থাৎ টু দা পইণ্ট হ'ব লাগে। অতি চমু প্ৰশ্নোত্তৰ আৰু চমু প্ৰশ্নোত্তৰবোৰ, এইবোৰ সদায় সীমিত শব্দৰ ভিতৰত লিখিব লাগে। যেনে ধৰা, অসমীয়া চিনেমাৰ জনক কোন, উত্তৰটো অতি চমু কৰি লিখিব পাৰি। ইয়াৰ উত্তৰটো দহৰ পৰা পোন্ধৰটা শব্দৰ ভিতৰত লিখিব পাৰি, বা কেৱল নামটো লিখিব পাৰি। উত্তৰটো মন কৰিবা, অসমীয়া চিনেমাৰ জনক ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। আন এটা প্ৰশ্ন মন কৰিবা, কবি নৱকান্ত বৰুৱাৰ মতে
পৃথিৱীলে নতুন মানুহ আহিলে কি পৰিৱৰ্তন হ'ব? এইটো প্ৰশ্ন ধৰা 2 বা 3 নম্বৰ থাকিব। ইয়াৰ উত্তৰটো 30ৰ পৰা 40টা শব্দৰ ভিতৰত লিখিব পাৰে। উত্তৰটো মন কৰিবা। কবি নবকান্ত বৰুৱাৰ মতে পৃথিৱীলে নতুন মানুহ আহিলে বহু পৰিৱৰ্তন হ'ব। তেওঁলোকৰ কাম-কাজত নতুন চিন্তাধাৰা, নতুন দিন, নতুন ধ্যান ধাৰণাৰ প্ৰকাশ ঘটিব। তেতিয়া কবিৰ দৰে পুৰণা মানুহৰ কোনো চিন নাথাকিব। যিবোৰ প্ৰশ্নত 5 নম্বৰ থাকে বা ৰচনাধৰ্মী প্ৰশ্নোত্তৰবোৰ, সেইবোৰ লিখোঁতে একে লেঠাৰিয়ে নিলিখি উপযুক্ত পৰিমাণৰ ফাঁক ৰাখি সৰু সৰু দফা আকাৰত লিখিব লাগে। তেতিয়া দেখিবলৈও সুন্দৰ হয়। লগতে যিবোৰ অতি দৰকাৰী কথা সেইবোৰত আণ্ডাৰলাইন কৰি দিব পাৰিলে ভাল। অত্যাধিক বা অতিৰঞ্জিত কথা বা অদৰকাৰী কথাবোৰ লিখি সময় অপচয় কৰিব নালাগে। এইটোও নহয় যে একেবাৰে চমুকৈ লিখিবা। প্ৰশ্নটো ভালদৰে বুজি লোৱা আৰু ইয়াৰ লগত সংগতি ৰাখি প্ৰয়োজনীয় কথাখিনি লিখিব লাগে। পৰীক্ষাৰ সময়ত গুৰুত্বপূৰ্ণ বিষয়টো হ'ল সময় ব্যৱস্থাপনা। ইয়াৰ বাবে ঘৰত লিখি লিখি অভ্যাস কৰিব লাগে। প্ৰশ্নকাকত অনুশীলন কৰা, যথেষ্ট পৰিমাণে লিখাৰ অভ্যাস কৰা উচিত। নিজৰ ঘৰতে এটা সময় বান্ধি লৈ প্ৰশ্নকাকতৰ উত্তৰ কৰি অভ্যাস কৰিলে প্ৰস্তুতি উন্নতমানৰ হোৱাৰ উপৰিও সময় নাটনিৰ সমস্যাটো দূৰ হ'ব। আমাৰ এইটো চেনেলত বহুতো মডেল প্ৰশ্নকাকত আৰু বিগত বৰ্ষৰ বোৰ্ড পৰীক্ষাৰ প্ৰশ্নকাকতসমূহ আছে, তোমালোকে চাব পাৰা। উত্তৰবোৰ সদায় নিজৰ ধৰণেৰে লিখা আৰু কোনো অভিজ্ঞ শিক্ষক বা কোনো জনা ব্যক্তিক দেখুৱাই প্ৰশ্নোত্তৰবোৰৰ গুণগত মান সম্পৰ্কে ধাৰণা লোৱা। প্ৰথম পৃষ্ঠাকেইটাৰ উত্তৰবোৰ এনেদৰে লিখিবা যাতে উত্তৰ বহীখনে পৰীক্ষকগৰাকীৰ মনত ধনাত্মক প্ৰভাৱ পেলায়, মানে পজিটিভ ইমপ্ৰেছন। ইয়াৰ পৰা সম্পূৰ্ণ নম্বৰ পোৱাৰ সুযোগ বৃদ্ধি হয়। আশা কৰিলোঁ আজি আলোচনা কৰা বিষয়টো তোমালোকে ভালদৰে বুজি পালা। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।